ভিডিওটোলৈ চাই আপোনালোকে গম পাইছে, এয়াকে কয় বন্ধু বান্ধৱীসকল, লোভেই পাপ, পাপেই মৃত্যু। আজি চুমি বৰাৰ কথাকে কওঁ, চাওকচোন আপোনালোকক অকণমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ যে কি বুলি চিঞৰিছে সাংবাদিকৰ ওচৰত, কি বুলি লাষ্টত এবাৰে চিঞৰিছে, কিমান আজি কষ্টত, মানে কষ্ট পাইছে, কিমান হাৰাশাস্তি হৈছে। আৰু সাংবাদিকবিলাকে খেদি ফুৰিছে আৰু চুমি বৰা আগে আগে দৌৰি ফুৰিছে, এটা নীলা কুৰ্তা আৰু এটা নীলা বেগ লৈ পেলাই আগে আগে চুমি বৰা দৌৰি গৈছে। আৰু চাওকচোন কিমান এটা ভুলৰ বাবে আজি কিমান ভুক্তভোগী হ'বলগীয়া হৈছে, ৰাইজৰ টকা উঠাই পেলাই আজি কিমান মানে হাৰাশাস্তি হৈছে তাই। আজি আপোনালোকে নিজে চাই লওক কেনেকুৱা অৱস্থা হৈছে। সেইকাৰণে মানুহে আঁঠুৱা চাই ঠেং মেলিব লাগে, ভাবি চিন্তি কিছুমান কাম কৰিবলগীয়া হয় আৰু নকৰিলে এয়া পৰিণাম ভুগিবলগীয়া হয়। এয়া চব আজি নিউজটোত আমি দেখিবলৈ পাইছোঁ, কেনেকৈ সাংবাদিকসকলে পিছে পিছে ঘূৰি ফুৰিছে, দৌৰিছে, চুমি বৰা আগে আগে দৌৰিছে। আৰু চুমি বৰা সুধিছে, আপুনি কিবা ক'ব নেকি, কিবা ক'বলগীয়া আছে নেকি, আপুনি নিদোষী নেকি, তেনেকৈ বুলিও চুমি বৰাক এটা আজি চুমি বৰা আৰু বিশালে আজি ন্যায় পাবনে বাৰু, আৰু বেল পাবনে বাৰু, তেওঁলোকে ন্যায়ালয়ে কি বিচাৰ কৰিছে, কি ৰিজাল্ট দিছে, তাকে অকণমান আপোনালোকক দেখাবলৈ বিচাৰিলোঁ। আৰু আজি কি বিচাৰ ল'ব বা ন্যায়ালয়ে, উচ্চ ন্যায়ালয়ে কি বিচাৰ দিব, তাকে অকণমান দেখাবলৈ মই চেষ্টা কৰিলোঁ। আৰু আজি চাওক, আমিও নাৰী হিচাপে আজি এগৰাকী নাৰী দুখ কষ্টত থকাটো আমিও নিবিচাৰোঁ। আজি তাই যিমানখিনি দুখ কষ্ট পাইছে, আমি নাৰী হিচাপে আমাৰো দুখ লাগিছে, কিমান যে কষ্ট তাই ইফালৰ পৰা সিফালে দৌৰি ফুৰিবলগীয়া হৈছে। সেইকাৰণে সকলোৱে ভাবিব লাগে, এনেকুৱা এটা মানে মানুহক ঠগ বাজ কৰা আগতে, মানুহক ইমানখিনি টকা লুণ্ঠন কৰাৰ আগতে টকাখিনি ক'ৰ পৰা আহিছে বা আমি ঘূৰাই দিব পাৰিম নে নোৱাৰিম, বহুত কথা চিন্তা কৰি পেলাই মানুহে এইবিলাক ঠগাৰ চেষ্টা কৰিব নালাগে। আচলতে যি এনেকুৱা এটা ঠগ প্ৰবঞ্চনা কৰি মানুহৰ টকা লুটিব নালাগে। সেইকাৰণে এইটো এটা শিক্ষা, মানুহৰ জীৱনত এটা ডাঙৰ শিক্ষা বাৰু। আৰু আৰু লাষ্টত মানে এষাৰে কৈছে, আৰু চুমিৰ হৈ আজি আমি এখন বেল পিটিশ্যন দাখিল কৰিছোঁ, তাৰ CBI এখন ৰিটাৰ্ণ অবজেকশ্যন ফাইল কৰিম বুলি কালিলৈকে সময়সীমা লৈছে, আৰু অহাকালি তেওঁৰ বেলৰ অৰ্ডাৰটো মহামান্য আদালতে পাছ কৰিব, বিশালৰ হাইকোৰ্টত আছে, শুনানি আছে। বাকী চুমিটো আমাৰ ইয়াৰ বিশেষ ন্যায়ালয় CBI কোৰ্টতে আছে, ইয়াতে কেৱল চুমিৰ কাৰণে বেল পিটিশ্যন ফাইল কৰা গৈছে আৰু হাইকোৰ্টত অন্যান্য বাকীকেইজন আছামীৰ কাৰণে সকলোৰে কৰা গৈছে। কালি উঠিব, কালি হিয়াৰিঙো হ'ব, বেল কেছডাইৰীৰ ওপৰত হিয়াৰিং হ'ব, হিয়াৰিং হোৱাৰ পাছত আদালতে অৰ্ডাৰ পাছ কৰিব, হাজিৰ নকৰে। ভিডিঅ' জাৰ্নেলিষ্ট চিংকু বৈশ্যৰ সহযোগত ৰঞ্জন হাজৰিকাৰ ৰিপৰ্ট, টাইম 8। জব জব আম আমার ধুপেছো, জব জব আম আমার ধুপেছো, জব জব আম আমার ধুপেছো, জব জব আম আমার ধুপেছো।